গুড মর্নিং ফ্রেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আছে। আমাৰ খবৰ ভাল আৰু এয়া মই আপোনালোকক দেখালোঁ ৰাতিপুৱা কুঁৱলি পৰা, একদম ৰাতিপুৱাটো ইমানেই ধুনীয়া লাগিছে, মানে তো ভাবিলোঁ একদম অকণমান ভিডিঅ' কৰি থওঁ, ইমানেই মানে ফ্ৰেছ লাগি গ'লগৈ। টোপনিৰ পৰা উঠিয়ে মই চালোঁ যে একদম বহুত বেছি ভাল লাগি গ'ল, আৰু কিন্তু অকণমান পাছত যে আৰু বেছি আছিলে। চ' মানে মই আপোনালোকক ৱেলকামে নজনালোঁ আৰু এতিয়া মই ভিডিঅ'টো ষ্টাৰ্টো কৰি দিলোঁ। চ' ৱেলকাম বেক টু মাই চেনেল, আৰু আপোনালোকৰ আশা কৰিছোঁ আজি ভিডিঅ'টো ভাল লাগিব। আৰু আমাৰ চিজনে টিকলা টিকলি সকলোকে একেলগে দেখাই দিছোঁ, টিকলা ৰেডি হৈ গৈছে আৰু টিকলিও এতিয়া ৰেডি হৈ গৈছে, মানে টিকলি এতিয়া শুই আছে আৰু আমাৰ টিকলাটো ৰেডি হৈ গৈছে স্কুললৈ যাবলৈ। চয়া সি বেগ চেগ পিন্ধি পিনে স্কুললৈ যাবলৈ ওলাইছে আৰু আমাৰ টিকলি এতিয়া শুই আছে, তাক ৰেডি কৰিব লাগিব অকণমান পাছতে। আৰু মই এতিয়া কামত লাগিম, মানে কোনোবা এটা এনেকৈ ওলাই যোৱা থাকিলে যে নোযোৱালৈকে মানে কাম কৰিব নোৱাৰি, মানে তো সেইকাৰণে এনেকৈ হয়। আৰু মোৰ লগতে হয়নে চবৰ লগতে হয় মই নাজানো, কিন্তু এনেকৈ হয় মোৰ লগত প্ৰায়। কোনোবা এজন মানে ক'ৰবাত যদি যাবলগীয়া থাকে তো মানে গুচি যাওক, তাৰপিছতহে মই কামত লাগিব পাৰোঁ। তো যি কি নহওক, এতিয়া মিষ্টাৰো ওলালে আৰু বেটাও ৰেডি হ'ল, চ' এখেতসকলক মই বিদায় দি তাৰপিছত লাগিম কামত। চ' গৈ লওক। মোৰ চেনেলৰ নতুন নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মৰ্ণিঙৰ পৰা আপোনালোকক ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া মানে বিদায় দিলোঁ, যিসকলক বিদায় দিব লাগে তেওঁলোকক বিদায় দিলোঁ, যিখিনি এতিয়া কামত লাগিলোঁ। আৰু ইয়াত আছে মানে কাপোৰ, কিন্তু কাপোৰ ধু মানে কাপোৰ ধুম আৰু মোৰ গা পা ধোৱা এনেই কমপ্লিট হৈ গৈছে, কাৰণ আজি বৃহস্পতিবাৰ, গা নোধোৱাকৈ মই খানা চানা একো নবনাওঁ। চ' খানা চানা বনোৱা মোৰ কমপ্লিট হ'ল, বেটাৰ কাৰণে টিফিন বনালোঁ, আকৌ ভাত বনালোঁ, মিষ্টাৰক খুৱাই মেলি পঠিয়ালোঁ। এতিয়া মাক ভাত দিছোঁ, মই আৰু ৰিংকি এতিয়া খোৱা নাই, মইতো নাখাওঁ বাৰু, ৰুটি এটা মই খালোঁ আৰু ৰিংকিক ভাত দিম। আমাৰ টিকলি এতিয়া শুই আছে, মই নাখালোঁ আপোনালোকক শুই আছে, চ' সেইকাৰণে তাই কালি টয়লেটত গ'লে মানে কাপোৰ চাপোৰ হেৰি হৈছে, তো সেইখিনি ৰিংকি এতিয়া ধুই আছে আৰু তাৰপিছত ময়ো ধুম। চ' এইবোৰ আজি ষ্টাৰ্ট কৰিলোঁ, যেতিয়া দেখাই থাকিম কি কি কৰিম। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিব, তো আপোনালোকে চাই থাকিব। আৰু যিসকল নতুনকৈ আহিছে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাম কৰি বেলেগ এনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যন পাই থাকে। আৰু বাকী আগৰ পৰা যিসকলে চাই আছে সেইসকললৈ ধন্যবাদ। তো অলপ আজি ভিডিঅ'টো কণ্টিনিউ কৰোঁ আৰু লগত থাকিব গোটেই দিনটো, কি কি কৰিম সকলো দেখাই থাকিম। আৰু জানো কি বনাম কি বনাম একোৱে এতিয়াও ঠিক কৰা নাই মেনু, চ' চাই থাকিবচোন যদি কি বনাম কি বনাম সকলো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যদি পাৰোঁ। ঠিক আছে বলক এতিয়া কামত লাগোগৈ। চ' মই এতিয়া কাপোৰখিনি মেলি দিছোঁ, ধুলোঁ, মানে কি হ'ল দেউতাই ইয়াত মানে এটা ৰছী হেৰি কৰি দিছে, মানে এতিয়া কাপোৰ যিহেতু বেছি হৈ গৈছে তো মানে পোৱালি কাপোৰ ডেইলি ওলায়, চ' সেইকাৰণে ইয়াত মানে এটা ৰছী এনেকৈ কৰি দিছে, ইয়াত ৰ'দটো বহুত ধুনীয়াকৈ লাগে। চ' ইয়াত মানে এটা লাঠি আছে, সেইটোৰে আমি উঠাই থওঁ ৰছীটো বেছি তলত নামি যায়। চ' ইয়াত মানে এনেকৈ মই বাহিৰত ভাবিলোঁ কাপোৰখিনি একেবাৰে শুকাই যাব, ৰাতিপুৱা বহুত ধুনীয়া ৰ'দ আছিলে, কিন্তু তাৰপাছত যে অকণমান ৰ'দটো মানে কমি আহি গ'ল, কিয় নাজানো দিনটো অকণমান মানে বৰষুণ টাইপ দিয়ে, মানে দেউদেউ এনেকৈ কৰিছিলে, ডাৱৰীয়া কৰি পেলালে, কিন্তু বৰষুণ নিদিলে জানো, ৰাতি দিয়ে নিদিয়ে। চ' মই এতিয়া কাপোৰ চাপোৰ মেলিলোঁ, তাৰপিছত একেবাৰে দেখা হৈ আছে, আকৌ খানা চানা বনাব লাগিব। তো ঠিক আছে, দেখা হৈছে অকণমান পাছত। ফ্ৰেণ্ডছ, ইফালে মই
কাম চাম শেষ কৰি এতিয়া আহিলোঁ খানা বনাবলৈ। আৰু আজি খানা কি বনাম মই বনাই বনাইহে আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰি থাকিম, আৰু সকলো ৰেচিপি যদি পাৰোঁ তেনেহ'লে শ্বেয়াৰ কৰিম। আৰু এতিয়া বনাইছোঁ ফুলকবি আলু ভাজি। যোৱা মই কালি নে পৰহি ব্লগত চাইছিলোঁ নাছৰিন ব্লগ বুলি আছে, নাছৰিন বা ইমান ধুনীয়াকৈ ফুলকবি আলু ভাজি বনাইছিলে, কিন্তু মই যিহেতু আজি আমাৰ নিৰামিষ হয় তো মই তেনেকৈ বনাব নোৱাৰিলোঁ। আৰু কচুৰি মেথিও মোৰ শেষ হৈ গৈছে, নহ'লে ময়ো কচুৰি মেথিটো বহুত বেছি ভাল পাওঁ, সকলো চব্জিতে দিওঁ মানে অকণমান অকণমানকৈ। আৰু এয়া মই ফুলকবি আলুটো একদম চিম্পলকৈ বনাইছোঁ আজি, ফুলকবি আলু ভাজি বনাইছোঁ। আৰু কি কি বনাম লাষ্টত সকলো মানে এবাৰ দেখাম বাৰু আপোনালোকক কি কি বনালোঁ। তো এয়া মোৰ ৰন্ধা বঢ়া পূৰা কমপ্লিট হৈ গৈছে। আৰু ইয়াত বনালোঁ পটল আলু, এয়া চব্জি বনালোঁ লগত মানে তৰকাৰী, পটল আলুৰ তৰকাৰী, লগতে আছে ইয়াত ফুলকবি আলু ভাজি কৰিছোঁ একদম ৰঙা ৰঙাকৈ, চাইছেনে? ইয়াত আছে ফুলকবি আলু ভাজি। আৰু এইফালে আছে মিক্স ভেজিটেবল এটা বনাইছোঁ, মিক্স ভেজিটেবল আছে। আৰু এইফালে আছে ইয়াত আছে ঢেকীয়া, ঢেকীয়া জলকীয়া চলকীয়া দি পিনে ঢেকীয়া ভাজি কৰিছোঁ। চ' এয়াই আজি আমাৰ লাঞ্চ দুপৰীয়াৰ। আৰু কেনে লাগিল লাঞ্চবোৰ আপোনালোকে জনাব। আৰু এয়া বেটা আহিলে স্কুলৰ পৰা, আহি পিনে ইয়াত আইতাৰ লগত খেলি আছে, কি ঘূৰাই ঘূৰাই খেলি আছে। এইবোৰ কিবা এটা বস্তু আনিলে তো ই নাভাঙি শান্তি নাপায়, চ' এয়া ভাঙি চাঙি এইবোৰ ওলালে ওলাই পিনে খেলি আছে আৰু স্কুলৰ পৰা আহিছে। চ' আজি ভিডিঅ'টো বেছি দীঘল নকৰাকৈ ইয়াতে শেষ কৰি দিছোঁ। জনাব কেনে লাগিলে, আৰু যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব। তো ঠিক আছে, দেখা হ'ব নেক্সট ভিডিঅ'ত। বাই বাই।